good morning and good dev dear students uh, today we are starting a new chapter chapter 3 multiplication so in this chapter we will basically focus on multiplication tables after 10 and multiplication of three and four digit numbers and different application and different application of multiplication so first we want to recall first we want to recall the meaning of multiplication what is the meaning of multiplication okay so you have already learned in previous class about multiplication and you may know the table of multiplication to 10 to 12 house okay so the, in this time you have to uh, you have to memorize the tables of multiplication up to 20 okay so first of all let us discuss about uh, the meaning of multiplication what is the meaning of multiplication multiplication maneno ki hoy so multiplication is repeated addition মাল্টিপ্লিকেশ্যন মানে কি হয় ৰিপিটেড এডিশ্যন বাৰে বাৰে আমি যেতিয়া এটা নাম্বাৰ ৰিপিটেডলি এড কৰি থাকোঁ সেই বস্তুটোকে আমি মাল্টিপ্লিকেশ্যন হিচাপে লিখিব পাৰোঁ হয় হয়নে চাপ'জ আমি টু প্লাছ টু প্লাছ টু প্লাছ টু প্লাছ টু প্লাছ টু প্লাছ টু তে টু টু আমি কেইবাৰ অ'কে টু ইজ ৰিপিটেডলি এডেড ইন মেনি টাইমছ টু টো আমি এডছ কেইবাৰ বাৰো আমি এড কৰি এড কৰিছোঁ ৰিপিটেডলি আৰু এই বস্তুটোকে আমি এনেকৈ লিখিব পাৰোঁ টু ইন টু কেইবাৰ এড কৰিছোঁ আমি ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন টু ইন টু ছেভেন অ'কে চ' দিছ ৰিপিটেড এডিশ্যন অফ টু কেন বি ৰিটাৰ্ণ এজ টু ইন্টু চেভেন দেখিছেনে এইটোৱেই হৈছে মাল্টিপ্লিকেশ্যন মাল্টিপ্লিকেশ্যন মিনছ ৰিপিটেড এডিশ্যন অ'কে চ' দ্য ৰিজাল্ট অফ মাল্টিপ্লিকেশ্যন ইজ দ্য প্ৰডাক্ট আর এই যে আমি টু ইন্টু সেভেন কর পলে যার 14 ফোরটিন এই হব হবো ৰিজাল্ট অফ দ্য মাল্টিপ্লিকেশন ইজ কল দ্য প্ৰডাক্ট জি পাইছা তোমালোকে নেক্সট আমি আহো দ্য টার্মস অফ দা দ্য টার্মস অফ মাল্টিপ্লিকেশন মাল্টিপ্লিকেশনত কি কি জড়িত হৈ থাকে সো সো ফার্স্ট অফ অল দ্য নাম্বার হুইচ ইজ বিং মাল্টিপ্লাইড ইজ দ্য মাল্টিপ্লিকেন্ট মাল্টিপ্লিকেট মানে কি হয় আমি যোনটো নাম্বাৰক কি কৰিছোঁ মাল্টিপ্লাই কৰিছোঁ দ্য নাম্বাৰ হুইচ ইজ বিং মাল্টিপ্লাইড আমি যোনটো নাম্বাৰক মাল্টিপ্লাই কৰিছোঁ সেই নাম্বাৰটো হৈছে মাল্টিপ্লিকেশ্যন টেচোৱা এতিয়া যে মই তোমালোকক এটা এক্সাম্পল দিলোঁ তেতিয়া চোৱাচোন টু প্লাছ টু প্লাছ টু প্লাছ টুচোন টু ইন টু চেভেন কোনটো নাম্বারক মাল মাল্টিপ্লাই করছো নাম্বার টুক মাল্টিপ্লাই করছো নাম্বার সেভেনে সো নাম্বার টু টু হব মাল্টিপ্লিকেন্ট হয় সো এইট এস স ডেফিনেশন টু দ্য নাম্বার হুইস ইজ বিং মাল্টিপ্লাইড ইজ দ্য মাল্টিপ্লিকেন্ট অর্থাৎ মাল্টি মাল্টিপ্লিকেশন যারক মাল্টিপ্লাই করা হৈছে তাকে মাল্টিপ্লিকেন্ট কৰা হয় নাম্বার টু নেক্সট টার্ম দ্য নাম্বার হুইস মাল্টিপ্লাইজ ইজ কল দ্য মাল্টিপ্লায়ার অ'কে চ' মাল্টিপ্লিকেণ্টক যোনটো নাম্বাৰ মাল্টিপ্লাই কৰা হৈছে তাকে মাল্টিপ্লাই বুলি কোৱা হয় দ্য নাম্বাৰ হুইচ মাল্টিপ্লাইজ ইজ কল্ড দ্য মাল্টিপ্লাই বুজি পাইছে চ' নেক্সট টাৰ্ম দ্য নাম্বাৰ হুইচ আৰ বিং মাল্টিপ্লাইড আৰ কল্ড ফেক্টৰছ চ' যোন দুটা নাম্বাৰ আমি মাল্টিপ্লাই কৰিছোঁ সেই দুইটা নাম্বাৰকে ফেক্টৰচ বুলি কোৱা হ'ব এতিয়া মই তোমালোকক এটা একজাম্পল দি পেলাই বুজাই দিম মাল্টিপ্লাই কাক কয় মাল্টিপ্লিকেন কাক কয় আৰু ফেক্টৰচ কাক কয় চোৱা তোমালোক এতিয়া এটা এক্সাম্পল দিয়া আছে টু থাউজেণ্ড ছেভেন হাণ্ড্ৰেড এইট্টি নাইন ইণ্টু থ্ৰী অ'কে এই মাল্টিপ্লিকেশ্যনটোত দেখিছে তোমালোকে এই নাম্বাৰটোক থ্ৰীয়ে মাল্টিপ্লাই কৰা হৈছে টু থাউজেণ্ড ছেভেন হাণ্ড্ৰেড এইট্টি নাইন ইজ মাল্টিপ্লাইড বাই থ্ৰী ছ' হিয়াৰ টু থাউজেণ্ড ছেভেন হাণ্ড্ৰেড এইট্টি নাইন ইজ মাল্টিপ্লিকেণ্ট এণ্ড নাম্বাৰ থ্ৰী ইজ মাল্টিপ্লাই এণ্ড দিছ টু নাম্বাৰছ টু থাউজেণ্ড ছেভেন হাণ্ড্ৰেড এইট্টি নাইন এণ্ড থ্ৰী এই দুয়োটা নাম্বাৰকে আমি কি বুলি ক'ম ফেক্টৰ বুলি ক'ম এই দুয়োটা নাম্বাৰকে আমি ফেক্টৰ বুলি ক'ম দ্য নাম্বাৰছ হুইচ আৰ বিং মাল্টিপ্লাইড ত' যোনকেইটা নাম্বাৰ মাল্টিপ্লাই কৰা হৈছে সেই দুইটাকে দুয়োটা নাম্বাৰকে আমি ফেক্টৰ বুলি ক'ম ঠিক আছে এতিয়া বুজি পালা মাল্টিপ্লিকেণ্ট মানে কি হয় দ্য নাম্বাৰ বিং মাল্টিপ্লাইড যোনটো নাম্বাৰক মাল্টিপ্লাই কৰা হৈছে সেইটো মাল্টিপ্লিকেণ্ট আৰু জিহে দি মাল্টিপ্লাই কৰা হৈছে সেইটো হ'ব মাল্টিপ্লাই অ'কে আৰু দ্য ৰিজাল্ট অৱ মাল্টিপ্লিকেশ্যন ইস্কল হোৱাট প্ৰডাক্ট মাল্টিপ্লিকেশ্যনৰ মাল্টিপ্লিকেশ্যন কৰি আমি যিটো আনচাৰ পাম তাক প্ৰডাক্ট বুলি কোৱা হয় ঠিক আছে তো এতিয়া তোমালোকে বুজি পালা হোৱাট ইজ দ্য মিনিং অফ মাল্টি Uh, and these terms are very important. Multiplicant kakoi, multiplier kakoi, product kakoi. These terms are very much important. It will be important for your problem solving also. Next, come to the point fill in the blanks. Look at this problems first A. ছিক্সটি ফ'ৰ প্লাছ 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 ছিক্স ফ'ৰ ডেট মিন ছিক্সটি ফ'ৰ ইজ ৰিপিটেডলি এডেড বাই ছিক্স টাইমছ চ' এইটোক আমি কেনেকৈ লিখিম ছিক্স ইনটু ছিক্সটি ফ'ৰ এতিয়া এতিয়া চোৱাচোন তোমালোকে এতিয়া কোনটো নাম্বাৰ বাৰে বাৰে ৰিপিটেডলি এডেড হৈ আছে ছিক্সটি ফ'ৰ চ' ছিক্সটি ফ'ৰক আমি কিহেৰে এড কৰিছোঁ ছিক্সে এড কৰিছোঁ হয় ত' ছিক্সটি ফ'ৰটো হ'ব মাল্টিপ্লিকেণ্ট আৰু ছিক্সটো হ'ব মাল্টিপ্লায়াৰ আৰু কৰি পেলাই যিটো আমি আনচাৰ পাম সেইটো ক'ব প্ৰডাক্ট বুলি কোৱা হ'ব ত নেক্সটটো চোৱা তোমালোকে এইফালে দিয়া আছে ছেভেন ইনটু ছেভেন ডেট মিনছ ছেভেন ইজ ৰিপিটেডলি বাই ছেভেন টাইমছ চ' ইট কেন বি ৰাইট ছেভেন প্লাছ চেভেন প্লাছ চেভেন প্লাছ চেভেন প্লাছ ছেভেন প্লাছ চেভেন প্লাছ চেভেন ইজিকুৱেল টু ছেভেন ইণ্টু ছেভেন অ'কে ছ' এইটো চোৱা টু হাণ্ড্ৰেড ফিফটি অ'কে তে টু হাণ্ড্ৰেড ফিফটিটো চোৱা কিমানবাৰ ৰিপিটেডলি কৰা হয় ৰিপিটেডলি এডেড কৰা হৈছে ফ'ৰ বাৰ টু হাণ্ড্ৰেড ফিফটি প্লাছ টু হাণ্ড্ৰেড ফিফটি প্লাছ টু হাণ্ড্ৰেড ফিফটি প্লাছ টু হাণ্ড্ৰেড ফিফটি চ' টু হাণ্ড্ৰেড ফ'ৰ ফিফটি টু চাৰিবাৰ কি কৰা হৈছে ৰিপিটেডলি এড কৰা হৈছে ওৱান টাইম টু টাইম থ্ৰী টাইম ফ'ৰ টাইম চ' এইটো ফ'ৰ ইনটো টু হাণ্ড্ৰেড ফিফটি হ'ব ন গয়িং টু দ্য প্ৰব্লেম থ্ৰী কুৱেশ্যন নাম্বাৰ থ্ৰী কুৱেশ্যন নাম্বাৰ থ্ৰীটোত কি কৈছে তোমালোকক চোৱা এ কাৰ্টুন কেন হ'ল টুৱেণ্টি ফাইভ টুৱেণ্টি ফ'ৰ বটলছ এটা কাৰ্টুনত টুৱেণ্টি ফ'ৰটা বটলছ আছে এতিয়া কৈছে হাও মেনি বটলছ কেন বি কেপ্ট ইন ছিক্স কাৰ্টুনছ অ'কে চ' এ কাৰ্টুন কেন হল্ড টুৱেণ্টি ফাইভ বটলছ এটা কাৰ্টুনত টুৱেণ্টি ফ'ৰটা বটলছ ধৰিছে আছে ঠিক কৈছে যে হাউ মেনি বটলছ কেন বি কেপ্ট কিমান বটলছ লাখিব পাৰিম আমি ছিক্স কাৰ্টুন ছটা কাৰ্টুনত এতিয়া চোৱা তোমালোকে এতিয়া মাল্টিপ্লিকেশ্যনত আমি কি হয় যেতিয়া এটা বস্তুৰ কুৱান্টিটিটো আমি জানি যাওঁ তেতিয়া আমি তেনেকুৱা যিমানটা বস্তুৰ কুৱান্টিটিৰ সমান জানি জানিব পাৰিম অ'কে এটা বস্তুৰ যদি কুৱান্টিটিটো আমি জানি যাওঁ তেতিয়া তেনেকুৱা যিমানটা বস্তুৰ আমি কুৱান্টিটি খাব পাৰিম মাল্টিপ্লাই কৰি পেলাই চোৱা এতিয়া এটা কাৰ্টুনত টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফ'ৰ বটল ধৰে এতিয়া আমাক সুধিছে যে ছিক্সটা কাৰ্টুনত কিমান বটল ধৰিব পাৰিব এতিয়া আমি কি কৰিম কি কৰিম এতিয়া টুৱেণ্টি ফ'ৰ ইণ্টু ছিক্স কৰিম ঠিক আছে টুৱেণ্টি ফ'ৰ ইণ্টু ছিক্স কৰিলে কিমান হ'ব এতিয়া তোমালোকে ফাৰ্ষ্টে ওৱানছ প্লেছ আৰু টেন প্লেছ প্ৰথমতে ছিক্স ফাৰ্ষ্ট ইউ হেভ টু মাল্টিপ্লাই ছিক্স বাই ফ'ৰ আচ্ছা ছিক্স ফ'ৰ যে কিমান হয় ছিক্স ফ'ৰ যে টুৱেণ্টি four yes so you will be right four here and this two will be huh uh, carry over to the next place value again 6 to the 12 6 to the 12 12 plus 2 is equals to 14 so answer is 144 so it will be 24 multiplied by 6 equals to 120 uh, ফ'ৰ চৰি কিমান পালোঁ ছিক্স ফ'ৰ জে টুৱেণ্টি ফ'ৰ ওৱান হাণ্ড্ৰেড ফৰ্টি ফ'ৰ চৰি ওৱান হাণ্ড্ৰেড ফ'ৰ্টি ফ'ৰ হ'ব হয় নেক্সট টেন কাৰ্টুনত টেনটা কাৰ্টুনত কিমানটা আমি বটলছ ৰাখিব পাৰিম হাও মেনি বটলছ কেন বি কেপ্ট ইন টেন কাৰ্টুন অ'কে ছ' এতিয়া চোৱা টেন বটলছ অ'কে চৰি এক কাৰ্টুন কেন হ'ল টুৱেণ্টি ফাইভ টুৱেণ্টি ফ'ৰ বটলছ ত' কাৰ্টুনত ট'টেল টুৱেণ্টি ফ'ৰ এটা কাৰ্টুনত টুৱেণ্টি ফ'ৰ বটল ধৰে আৰু টেনটা কাৰ্টুনত তেনেহ'লে কিমান ধৰিব এণ্ড ইউ ন' ইট ইজ ভেৰি ইজি টু মাল্টিপ্লাই বাই টেন জাষ্ট টু এট দ্য জিৰ' আফটাৰ ডেট নাম্বাৰ টু হাণ্ড্ৰেড ফৰ্টি হয়নে য়েছ চ' ইফ ইন টেন কাৰ্টুনছ ইট কেন বি কেপ টু হাণ্ড্ৰেড ফ'ৰ্টি বটলছ নাম্বাৰ চি টুৱেণ্টি ফাইভ কাৰ্টুন চ' এতিয়া সুধিছে চোৱা এটা কাৰ্টুনত টুৱেণ্টি ফ'ৰ বটল ধৰে হাও মেনি বটলছ কেন বি কেপ্ড ইন টুৱেণ্টি ফাইভ কাৰ্টুন টুৱেণ্টি ফাইভটা কাৰ্টুনত কিমানটা বটলছ ধৰি ৰাখিব পৰা যাব ত' তোমালোকে কি কৰিবা টুৱেণ্টি ফ'ৰ ইণ্টু টুৱেণ্টি ফাইভ কৰিব লাগিব অ'কে ত' তোমালোকে এইটোত ভাৰ্টিকেলি মাল্টিপ্লাই কৰিবা টুৱেণ্টি ফ'ৰ ইন্টু টুৱেণ্টি ফাইভ মাল্টিপ্লাই কৰা ফাৰ্ষ্ট ফ'ৰে টুৱেণ্টি ফ'ৰক মাল্টিপ ফাইভে টুৱেণ্টি ফ'ৰক মাল্টিপ্লাই কৰা ফাইভ ফ'ৰ জে টুৱেণ্টি হয় টুৱেণ্টি জিৰ' বহলা আৰু এই টুটো কি কৰিব টু টু কেৰি অ'ভাৰ থৈ গ'ল ফাইভ টু যে টেন সেইকেইদিন ফাইভ টু জে টেন টেন প্লাছ টু ইউকুৱেল টু টুৱেলভ হয় হৈ গ'ল এতিয়া আকৌ আমি কি কৰিব লাগিব এগেইন উই হেভ টু মাল্টিপ্লাই টু বাই ফ'ৰ টু ফ'ৰ জা এইট টু টু যা ফ'ৰ নেক্সট প্লাছ কৰিব লাগিব জিৰ' এইট প্লাছ টু ইজিকেল টু টেন ওৱান কেৰি অ'ভাৰ ফ'ৰ ফ'ৰ প্লাছ ওৱান ফাইভ প্লাছ ওৱান ছিক্স ইট ইজ ছিক্স হাণ্ড্ৰেড চ' ইট ইজ টুৱেণ্টি ফ'ৰ ইন টু টুৱেণ্টি ফাইভ ইজিকেল টু ছিক্স হাণ্ড্ৰেড চ' ছিক্স হাণ্ড্ৰেড বটলছ কেন বি কেপ্ট ইন টুৱেণ্টি ফাইভ কাৰ্টনছ চ' ইন এ ইউজিং মাল্টিপ্লিকেশ্যন উই কেন ফাইণ্ড আউট দ্য নাম্বাৰ অফ কুৱান্টিটিজ দ্য নাম্বাৰ অফ কুৱান্টিটিজ ৰিকুৱাৰ্ড অ'কে চ' যদি আমি এটা বস্তুৰ কুৱান্টিটিৰ সমান জানি যাওঁ কুৱান্তিটি কিমান আছে জানি যাওঁ তেনেকুৱা যিমানটা হ'লেও বস্তুৰ আমি কোৱান্তিটি উলিয়াব পাৰিম এতিয়া আমি এটা কাৰ্টুনত যদি টুৱেণ্টি ফ'ৰ বটলছ ধৰে তেনেহ'লে হাণ্ড্ৰেড কাৰ্টুনছ কিমান ধৰে সেইটো উলিয়াব পাৰিম আমি চ' টুৱেণ্টি ফ'ৰ ইনটু হাণ্ড্ৰেড মাল্টিপ্লাই কৰা ইট ইজ ভেৰি টু ফ'ৰ জিৰ' জিৰ' চ' দিছ ইজ চ' নাও উই আৰ কামিং টু দ্য কুই পইণ্ট ফ'ৰ ৰাইট দ্য প্ৰডাক্টছ বাই ৰিকলিং দ্য টেবলছ এগেইন টেবলছ আৰ ভেৰি মাছ ইম্পৰ্টেণ্ট ইন মাল্টিপ্লিকেশ্যন চ' আই থিংক ইউ মে ন' দ্য টেবলছ আপ টু টেন So what is four into six? Four six is uh, how Four six is uh, twenty-four. Number B. Five eight is. Uh, again five eight is. Uh, forty. Five one is five. Five two is ten. Five three is fifteen. Five four is twenty. Five five is twenty-five. Five six is thirty. Five six. Five, seven is thirty-five. Five eight is uh, forty. চ' টেবলছ আৰ ভেৰি মাছ ইম্পৰ্টেণ্ট ইন মাল্টিপ্লিকেশ্যন এণ্ড দিজ আৰ ফৰ ইউৰ হোমৱৰ্ক চি ডি ই এফ জি এইচ আই ইউ শ্বুড ৰিকল দ্য টেবলছ আপ টু টেন এণ্ড ৰাইট হিয়াৰ নাম্বাৰ ফাইভ ৰাইট দ্য ফেক্টৰছ ফেক্টৰ কাক কয় ফেক্টৰ কাক কয় তোমালোকে গম পোৱা যি দুটা নাম্বাৰ আমি মাল্টিপ্লাই কৰোঁ সেই দুইটা নাম্বাৰকে আমি ফেক্টৰ বুলি কওঁ মাল মাইনুৱেণ্ট আৰু চাব চৰি মাল্টিপ্লিকেণ্ট আৰু মাল্টিপ্লাইৰ দুইটা হৈছে ফেক্টৰচ হয় এতিয়া আমি নাম্বাৰ এ টোৰ কাৰণে ফেক্টৰটো কি হ'ব উলিয়াব লাগে অ'কে হুইচ নাম্বাৰ চুড বি মাল্টিপ্লাইড উইথ টু টু গেট দ্য প্ৰডাক্ট ফ'ৰ্টিন চ' ইট ইজ ইট ইট মে' বি টুৱেলভ টুৱেল্ভ ইন টু চৰি চৰি ইট মে বি Seven seven into two equal to fourteen. Hmm. So number B, which number should be multiplied with three to get the product eighteen? So it is six. Six three is eighteen. Number C, which number should be multiplied with eight in order to get the product 56? Hmm. Eight, are fifty-six? Eight seven is fifty-six. Hmm. so this these will help you to again memorize the table 5 number d which number should be multiplied with 5 in order to get the product 35 so it is um, 7 5 7 35 so these are very easy number e f z h i you can do yourself নাম্বাৰ ছিক্স ফাইণ্ড দ্য প্ৰডাক্ট য়েছ চ' দিছ আৰ ভেৰি মাছ ইম্পৰ্টেণ্ট দিছ দিছ ডিচ মাল্টিপ্লিকেশ্যনছ আৰ ভেৰি মাছ ইম্পৰ্টেণ্ট চ' নাও নাও লিচন হাও আই এম ডুইং দিছ নাম্বাৰ এ ফৰ্টি এইট বাই ফাইভ কেনেকৈ মই মাল্টিপ্লাই কৰি আনি চাম ফাৰ্ষ্টে তুমি ফাইভৰ মাল্টি ফাইভৰ টেবুলখন জানিব লাগিব ফাইভ এইট যে কিমান হয় ফাইভ এইট যা ফাইভ এইট যা ফৰ্টি ফ'ৰ্টি আমি জিৰ'টো লিখিম ওৱানছ প্লাছৰ ডিজিটটো লিখিম ত' ফ'ৰটো কি হ'ব কেৰি অ'ভাৰ হৈ যাব এই কেৰি অ'ভাৰ্ট হৈ যোৱাৰ লগে লগে ফাইভে আমি আকৌ ফ'ৰক মাল্টিপ্লাই কৰিম ফাইভ ফ'ৰ যা টুৱেণ্টি টুৱেণ্টি প্লাছ ডিজ ফ'ৰ ইজিকেল টু টুৱেণ্টি ফ'ৰ চ' ফ'ৰ্টি এইট মাল্টিপ্লাইড বাই ফাইভ ইজিকেল টু টু হাণ্ড্ৰেড ফ'ৰ্টি নাম্বাৰ কামিং বি ফাইভ হাণ্ড্ৰেড ছিক্স ফিফটি টু মাল্টিপ্লাইড বাই এইট মাল্টিপ্লাইড দিছ এইট টু যা ফাৰ্ষ্ট মাল্টিপ্লাই এইট বাই দিছ টু এইট টু যা ছিক্সটিন হয় হয়নে ছিক্সটিনৰ আমি ছিক্সটো লিখিলোঁ ওৱান টু কেৰি অ'ভাৰ হৈ গ'ল এগেইন এইট ছিক্স যা ফৰ্টি এইট ফৰ্টি এইট প্লাছ ওৱান ইজিকেল টু ফৰ্টি নাইন ফ'ৰ্টি নাইন হ'ল ফৰ্টি নাইনৰ আমি নাইনটো লিখিলোঁ দগেইন ফ'ৰ ইজ কেৰি অ'ভাৰ 8, five 40. 40 plus 4 is equal to 44. So this 562 multiplied by 8 is equal to 4496. So we can do this multiplication by this way. Number C. Number C you can do it, it yourself. Let us come to the number D. নাম্বাৰ দিলে আহাচোন কেনেকৈ আমি কৰিব পাৰোঁ ছিক্স থ্ৰী নাইন ফ'ৰ মাল্টিপ্লাইড বাই ফিফটি টু চ' এইটো মই তোমালোকক দেখুৱাইছোঁ কেনেকৈ কৰিছোঁ আৰু চ' ফাৰ্ষ্টলি দিছ ইজ এ টু লাইন মাল্টিপ্লিকেশ্যন দুটা টু লাইন মাল্টিপ্লিকেশ্যন উই আৰ মাল্টিপ্লাইং এ ফ'ৰ ডিজিট নাম্বাৰ বাই এ টু ডিজিট নাম্বাৰ চ' দিছ ইজ মাল্টিপ্লিকেন এণ্ড দিছ ইজ মাল্টিপ্লাই ছ' ফাৰ্ষ্ট মাল্টিপ্লাই বাই টু টুৰে আমি মাল্টিপ্লাই কৰিম টু ফ'ৰ যা টু ফ'ৰ যা এইট টু নাইন যা এইট্টিন এইটিনৰ আমি এইটটো ভালো ওৱান কেৰি অ'ভাৰ্ট হ'ল সেইকেইদিন টু থ্ৰী যা ছিক্স ছিক্স প্লাছ কেৰি অ'ভাৰ ওৱান ইজিকেল টু ছেভেন সেইকেইদিন টু ছিক্স যা টুৱেল্ভ য়েছ চ' নেক্সট ষ্টেপ ইজ টু মাল্টিপ্লাই বাই ফাইভ ফাইভ ফ'ৰ যা এতিয়া নাম্বাৰ চোৱা এতিয়া ফাইভে মাল্টিপ্লাই কৰাৰ পিছত আমি এই ফাইভৰ তলৰ পৰা ষ্টাৰ্ট কৰিম লিখিম ফাইভ ফ'ৰ যা টুৱেণ্টি টুৱেণ্টিৰ জিৰ' বহালোঁ আমি টু কেৰি অভাৰ্ট ফাইভ নাইন যা ফৰ্টি ফাইভ ফ'ৰ্টি ফাইভ ফৰ্টি ফাইভ প্লাছ টু ইজিকাল টু ফ'ৰ্টি চেভেন ফৰ্টি চেভেনৰ আমি ছেভেন বহুৱালো চেভন চেভেন চ' ফ'ৰ ইজ কেৰি অ'ভাৰ্ট ফাইভ থ্ৰী যাম ফিফটিন ফিফটিন প্লাছ ফ'ৰ ইজিকেল টু নাইনটিন নাইনটিন নাইন হ'লো ওৱান কেৰি অ'ভাৰ্ট হ'ল ফাইভ ছিক্স যাম ফাইভ ছিক্স যে থাৰ্টি থাৰ্টি প্লাছ ওৱান ইজিকেল টু থাৰ্টি ওৱান চ' নেক্সট ষ্টেপ কি কৰিবা তোমালোকে এড কৰিবা এইট এইট ছেভেন প্লাছ ছেভেন ইকুৱেল টু ফ'ৰ্টিন প্লাছ ওৱান স্কেৰি অভ নাইন টেন ইলেভেন টুৱেলভ ওৱান স্কেৰি অভাৰ্ড ওৱান প্লাছ ওৱান টু চ' থ্ৰী ডিজ থ্ৰী চ' নেক্সট ষ্টেপটো হৈছে তোমালোকৰ মাল্টিপ্লাই কৰাৰ পিছত নেক্সট ষ্টেপটো হৈছে তোমালোকৰ কি কৰা এডিশ্যন কৰা এইটো এনেধৰণে তোমালোকে টেবুলচ মাষ্ট বি মাল্টি লাগিব তোমালোকৰ ঠিক আছে নাম্বাৰ ই এন এফ ইজ ইয়ৰ হোমৱৰ্ক নেক্সট কামিং প্ৰপাৰ্টিজ অফ মাল্টিপ্লিকেশ্যন চ' এডিশ্যন আৰু ছাবট্ৰেকশ্যনৰ যেনেধৰণে প্ৰপাৰ্টিছ আছে ঠিক তেনেকৈ মাল্টিপ্লিকেশ্যনৰ কিছুমান প্ৰপাৰ্টি আছে ঠিক আছে তোমালোকে জানা ফাৰ্ষ্ট প্ৰপাৰ্টি ইজ অৰ্ডাৰ প্ৰপাৰ্টি ফাৰ্ষ্ট প্ৰপাৰ্টি ইজ অৰ্ডাৰ প্ৰপাৰ্টি চ' দিছ প্ৰপাৰ্টি মিনছ দ্য প্ৰডাক্ট ৰিমেইনছ দ্য চেম অন চেঞ্জিং দ চেঞ্জিং অৰ্ডাৰ অফ দ্য ফেক্টাৰ্ছ ত' কি কৈছে ইয়াত যে দ্য প্ৰডাক্ট ৰিমেইনছ দ্য চেম অন চেঞ্জিং অৰ্ডাৰ অফ দ্য ফেক্টৰ চ' দুটা নাম্বাৰ মাল্টিপ্লাই কৰিলে প্ৰডাক্ট দুটা ছেইম থাকিব যদিও আমি সিহঁতৰ কি কৰোঁ অৰ্ডাৰটো চেঞ্জ কৰি দিওঁ ছাপ'জ আমি টু ইন টু চেভেন কৰিছোঁ ফৰটিন পালোঁ ঠিক আছে এগিন চেভেন ইন টু টু ইজিকেলছ টু ফ'ৰটিন ডেট মিনছ প্ৰডাক্ট ৰিমেইনছ দ্য চেম ইভেন চেঞ্জিং দ্য অৰ্ডাৰ অফ দ্য মাল্টিপ্লিকেশ্যন চ' মাল্টিপ্লিকেশ্যনৰ অৰ্ডাৰ চেঞ্জ কৰাৰ পাছতো সিহঁতৰ প্ৰডাক্টটো কিন্তু চেম থাকে চ' দিছ ইজ অৰ্ডাৰ প্ৰপাৰ্টি চ' নেক্সট প্ৰপাৰ্টি ইজ প্ৰপাৰ্টি অফ জিৰ' প্ৰপাৰ্টি অফ জিৰ' ইজ চেজ ডেট দ্য প্ৰডাক্ট অফ এ নাম্বাৰ উইথ জিৰ' ইজ অলৱেজ জিৰ' চ' ডেন এভাৰ উই মাল্টিপ্লাই এনি নাম্বাৰ উইথ জিৰ' হিট ইকুৱ টু জিৰ' এনি নাম্বাৰ ইউ কেন মাল্টিপ্লাইড ওৱান হাণ্ড্ৰেড ওৱান বাই জিৰ' ইজ ইকুৱেল ইট অলছো জিৰ' চ' যিমান ডাঙৰে নাম্বাৰ নহওক আমি যদি জিৰ'ৰ লগত মাল্টিপ্লাই কৰোঁ আমি কি পাম প্ৰডাক্টটোত জিৰ' পাম এইটো হৈছে প্ৰপাৰ্টি অফ জিৰ' নেক্সট প্ৰপাৰ্টি ইজ প্ৰপাৰ্টি চি প্ৰপাৰ্টি অফ ওৱান ডিছ প্ৰপাৰ্টি চি ইজ দ্য প্ৰপাৰ্টি অফ দ্য প্ৰডাক্ট অফ এ নাম্বাৰ উইথ ওৱান ইজ দ্য নাম্বাৰ ইটছেল্ফ চ' হেন এভাৰ উই মাল্টিপ্লাই এ নাম্বাৰ ৱেন এভাৰ উই মাল্টিপ্লাই এ নাম্বাৰ উইথ ওৱান দ্য প্ৰডাক্ট ৰিমেইনছ দ্য চেম চ' আমি যেতিয়া ওৱানৰ লগত কিবা এটা নাম্বাৰ আমি কি কৰোঁ মাল্টিপ্লাই কৰোঁ তো আমি আনচাৰটো কি পাম চেম পাম চেম ছেম আনচাৰে পাম চ' দিছ আৰ দ্য প্ৰপাৰ্টিজ অফ মাল্টিপ্লিকেশ্যন চ' দিছ প্ৰপাৰ্টিছ আৰ ভেৰি মাচ ইম্পটেণ্ট so you have to write this in your copy okay